সবুর এটা এটা নিজৰ সময় সমীক্ষা এটা থাকে যে পরবর্তী কি দল করলে ভাল হব, কত গেলে সুবিধা পাব, কত গেলে অসুবিধা হব, সেইটো নিজৰ নিজৰ চিন্তা। গতিকে এইটো আৰু এগৰাকী ৰাজনীতিকে এটা দলৰ পৰা অন্য দলৰ এইবিলাক সাধাৰণ কথা, এইবিলাক লৈ কাৰণ মইতো কংগ্ৰেছত আছিলোঁ, মইতো কিবা পৰিস্থিতিত আহি দল ত্যাগ কৰিলোঁ, আহি এটা অন্য দলত আহিলোঁ। আৰু অন্য দল বুলি কোৱাৰ লগে মই জাতীয় পৰিষদ ভাল পাইছোঁ, মই জাতীয় পৰিষদত আহিলোঁ। ঠিক অংকিতা দত্ত ভাবিছে যে বিজেপিত গলে ভাল হব, বিজেপিত গৈছে, তেনেকুৱা আৰু কোনোবা কোনোবা, এইটো গোটেই দীপাংকৰ নাথৰ ক্ষেত্ৰত আপোনালোকে চাওক, দীপাংকৰ নাথে হওক বা আপোনালোকে প্ৰকাশ দাসে যাৰ কথা খুব প্ৰচাৰ কৰি আছে, সেইসকল কোনো ৰাজনীতিক নহয় আৰু ৰাজনীতিক কোনো ফেক্টৰে নহয় সিহঁতে। এটা কথা আপুনি নিশ্চিত থাকিব যে কা আন্দোলনৰ সময়ত এই দীপাংকৰ নাথৰ নেতৃত্বত যিসকল মানে বৰ্তমানৰ মানে ৰাজনীতিক বুলিয়ে ক'ব লাগিব প্ৰাক্তন ছাত্ৰ নেতা, এখেতে তেখেতসকলে বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীৰে বিজেপি চৰকাৰক যি ধৰণে গালি গিলাচ কৰিছিলে, ঠাট্টা কৰিছিলে, কা আন্দোলনৰ সময়ৰ কথা কৈছো, সেই তাৰে প্ৰতিশোধ ল'বৰ কাৰণে বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীয়ে তেখেতসকলক বিজেপিত যোগদান কৰাইছে। আৰু কেইদিনমান পিছত চাব সেইসকল পথৰ ভিক্ষাৰীত পৰিণত হ'ব, তেখেতসকল কোনো ৰাজনীতিৰ নেতা হ'ব নোৱাৰে, এইটো এটা প্ৰতিশোধৰ ৰাজনীতি। দীপাংকৰ নাথ বা তেখেতৰ নেতৃত্বত যিসকলে যোগদান কৰিছে বিজেপি দলত, এতিয়ালৈ তেখেতসকলে বুজি পোৱা নাই যে এইটো মুখ্যমন্ত্ৰীগৰাকীয়ে বা বিজেপি চৰকাৰৰ নেতা পালিকৰ্তাসকলে প্ৰতিশোধ লোৱাৰ উদ্দেশ্যে তেখেতসকলক প্ৰলোভন দিছে। আৰু ইহঁতটো প্ৰলোভনত ভাল, দীপাংকৰ নাথৰটো প্ৰলোভনত ভালটো, কাৰণ ইহঁত চান্দা চান্দা তান্দা ঠুলি চলি থকা মানুহ। মই নিৰ্বাচন খেলোঁতে হাজোত যায় এখন কি ধাবা আছিলে, খাংচি ধাবা, মোক প্ৰকাশ দাস দীপাংকৰসকলে জইন কৰিছে যে আমাৰ দলটো যাতে মানে আমাৰ দল বুলি কয় দেই, আজিও খাংচি ধাবাত যাব, তাৰ স্থাপক সুধিব, মোক লগ কৰিছিলে যে আমাৰ দলটো যাতে উত্থান হয়, আপুনি মানে অলপ ভালদৰে লাগি দিয়ক আৰু। গতিকে এইবিলাক তেখেতসকলৰ ভাওনা আছিলে, এই ভাওনাৰ শিক্ষাটো তেখেতসকলক বিজেপি চৰকাৰে দিব। আমি সমালোচনা কৰাৰ কোনো দৰকাৰ নাই, মই আকৌ কৈছো বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিশোধৰ ৰাজনীতি লোৱাৰ উদ্দেশ্যে তেখেতসকলক বিজেপিত যোগদান কৰিছে আৰু কেইদিনমান পিছত তেখেতসকলক পথৰ ভিক্ষাৰী বনাব। মই কলোৱেই আৰু মই মোক কোৱা কথাখিনি আপোনালোকে চাব, দলীয় প্ৰাৰ্থীটো দূৰৈৰ কথা, পথৰ ভিক্ষাৰী এইটো প্ৰতিশোধৰ ৰাজনীতি হৈ আছে প্ৰাক্তন ছাত্ৰ নেতা আৰু বিজেপিৰ মুখ্যমন্ত্ৰীৰ মাজত, তেখেতসকলে সেই জালখনত ভৰি দিছে। বেলেগ বেলেগ লোকসভা নিৰ্বাচনে আহকচোন, যদি তেখেতসকলক ইমান মানে সৎ উদ্দেশ্যত লৈ গৈছিলে বিজেপি দল, এটা দলীয় প্ৰাৰ্থীত্ব দি চাওক, দীপাংকৰকে দিয়ক বা প্ৰকাশকে দিয়ক বা কাৰোবাক কাকো দিয়ে, লোকসভা বাদেই দিয়ক। মই বিধানসভা কৈছো, দুবছৰ আছে, বেছি দিন নাই, তালৈ গৈয়ে নাপায়। আৰু এইসকল মই কি কৈছো, আপুনি অংকিতাৰ কথা ক'লে মই ক'লো ৰাজনীতিক নেতাসকলে এটা দলৰ পৰা এটা দল আহিব, সেইটো কোনো বাতৰি হ'ব নোৱাৰে, মই গৈছিলো বুলি কওঁ। ইহঁতসকল প্ৰকাশ হওক এইটো কি নাম দীপাংকৰ ৰাজনীতিৰ শাৰীকে নপৰে, প্ৰলোভনৰ ৰাজনীতিত তেখেতসকলে বিশ্বাস কৰাৰ কাৰণে বিজেপি যোগদান কৰিছে। কিন্তু মুখ্যমন্ত্ৰীগৰাকী মই আকৌ কৈছো প্ৰতিশোধ লোৱাৰ উদ্দেশ্যে মানে কা আন্দোলনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি চৰকাৰখনক এই দুগৰাকী নেতাই যি ধৰণে গালি গালাচ কৰিছিল, গালি গালাচ কৰি কেনে অসমৰ ৰাইজক বিপথে পৰিচালিত কৰিছিলে, পাঁচগৰাকী ফুলকমলীয়া যুৱকক হত্যা কৰিছিলে, গতিকে তাৰে প্ৰতিশোধ লোৱাৰ কাৰণে তেখেতসকল লৈ গৈছে আৰু পাব সোনকালে ৰিজাল্টটো।